শনিবাৰে বিয়লি দিল্লীৰ বিজেপিৰ মুখ্য কাৰ্যালয়ত ঘোষণা কৰা হৈছিল শাসকীয় দলটোৰ প্ৰথমখন তালিকা। 195টা সমষ্টিৰ প্ৰাৰ্থীৰ নাম ঘোষণা কৰিছিল। এই তালিকাত অসমত বিজেপিয়ে প্ৰতিদ্বন্দ্বিতা কৰিবলগীয়া 11টা সমষ্টিৰে প্ৰাৰ্থীৰ নাম ঘোষণা কৰা হয়। কিন্তু এই 11টা সমষ্টিৰ ভিতৰত 2টা সমষ্টিৰ নাম ভুলকৈ ঘোষণা কৰা হয়। সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত বৰ্তমান নাই তেজপুৰ আৰু কলিয়াবৰ সমষ্টি। তৎসত্ত্বেও বিজেপিয়ে তেজপুৰত ৰঞ্জিত দত্ত আৰু কলিয়াবৰত কামাখ্যা প্ৰসাদ তাছাৰ নাম ঘোষণা কৰে। এই বিষয়ত দেওবাৰে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই কঠোৰ ভাষাৰে সমালোচনা কৰে বিজেপিক। তেখেতসকলে পাহৰি গৈছে যে অসমৰ ৰাইজক অৱজ্ঞা কৰি অসমত সমষ্টি পুনৰ নিৰ্ধাৰণ কৰিছিল। সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত কলিয়াবৰ বুলি অসমত সমষ্টি নাই, মংগলদৈ বুলি অসমত সমষ্টি নাই। কিন্তু তেওঁলোকে ইমানেই মানে তৎপৰতা তাৎক্ষণিক দেখাব লাগে। তেখেতসকলে কলিয়াবৰত এজন প্ৰাৰ্থী দি দিছে কামাখ্যা প্ৰসাদ তাছাত, যি সময়ত সেই সমষ্টিৰ নাম হৈছে কাজিৰঙা। ঠিক তেনেকৈ তেখেতসকলে দৰং ওদালগুৰিৰ পৰিৱৰ্তে মংগলদৈ সমষ্টিত প্ৰাৰ্থী হিচাপে আগবঢ়াইছে দিলীপ শইকীয়া ডাঙৰীয়া। ইপিনে ভুলকৈ সমষ্টিৰ নাম ঘোষণা কৰাৰ পিছত দেওবাৰে বিজেপিয়ে সংশোধিত ৰূপত অসমৰ 2 সমষ্টিৰ বিপৰীতে প্ৰাৰ্থীৰ তালিকা প্ৰকাশ কৰে। দেওবাৰে প্ৰকাশ কৰা এই তালিকাত শোণিতপুৰ সমষ্টিত ৰঞ্জিত দত্ত আৰু কাজিৰঙা সমষ্টিত কামাখ্যা প্ৰসাদ তাছাৰ নাম প্ৰকাশ কৰে। উল্লেখযোগ্য যে বিৰোধী কংগ্ৰেছে এই পৰ্যন্ত চূড়ান্তই কৰিব পৰা নাই প্ৰাৰ্থীৰ তালিকা। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। শনিবাৰে বিয়লি দিল্লীৰ বিজেপিৰ মুখ্য কাৰ্যালয়ত ঘোষণা কৰা হৈছিল শাসকীয় দলটোৰ প্ৰথমখন তালিকা। 195টা সমষ্টিৰ প্ৰাৰ্থীৰ নাম ঘোষণা কৰিছিল। এই তালিকাত অসমত বিজেপিয়ে প্ৰতিদ্বন্দ্বিতা কৰিবলগীয়া 11টা সমষ্টিৰে প্ৰাৰ্থীৰ নাম ঘোষণা কৰা হয়। কিন্তু এই 11টা সমষ্টিৰ ভিতৰত 2টা সমষ্টিৰ নাম ভুলকৈ ঘোষণা কৰা হয়। সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত বৰ্তমান নাই তেজপুৰ আৰু কলিয়াবৰ সমষ্টি। তৎসত্ত্বেও বিজেপিয়ে তেজপুৰত ৰঞ্জিত দত্ত আৰু কলিয়াবৰত কামাখ্যা প্ৰসাদ তাছাৰ নাম ঘোষণা কৰে। এই বিষয়ত দেওবাৰে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই কঠোৰ ভাষাৰে সমালোচনা কৰে বিজেপিক। তেখেতসকলে পাহৰি গৈছে যে অসমৰ ৰাইজক অৱজ্ঞা কৰি অসমত সমষ্টি পুনৰ নিৰ্ধাৰণ কৰিছিল। সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত কলিয়াবৰ বুলি অসমত সমষ্টি নাই, মংগলদৈ বুলি অসমত সমষ্টি নাই। কিন্তু তেওঁলোকে ইমানেই মানে তৎপৰতা তাৎক্ষণিক দেখাব লাগে। তেখেতসকলে কলিয়াবৰত এজন প্ৰাৰ্থী দি দিছে কামাখ্যা প্ৰসাদ তাছাত, যি সময়ত সেই সমষ্টিৰ নাম হৈছে কাজিৰঙা। ঠিক তেনেকৈ তেখেতসকলে দৰং ওদালগুৰিৰ পৰিৱৰ্তে মংগলদৈ সমষ্টিত প্ৰাৰ্থী হিচাপে আগবঢ়াইছে দিলীপ শইকীয়া ডাঙৰীয়া। ইপিনে ভুলকৈ সমষ্টিৰ নাম ঘোষণা কৰাৰ পিছত দেওবাৰে বিজেপিয়ে সংশোধিত ৰূপত অসমৰ 2 সমষ্টিৰ বিপৰীতে প্ৰাৰ্থীৰ তালিকা প্ৰকাশ কৰে। দেওবাৰে প্ৰকাশ কৰা এই তালিকাত শোণিতপুৰ সমষ্টিত ৰঞ্জিত দত্ত আৰু কাজিৰঙা সমষ্টিত কামাখ্যা প্ৰসাদ তাছাৰ নাম প্ৰকাশ কৰে। উল্লেখযোগ্য যে বিৰোধী কংগ্ৰেছে এই পৰ্যন্ত চূড়ান্তই কৰিব পৰা নাই প্ৰাৰ্থীৰ তালিকা। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।